প্রথম কথাটো যদি আপনি চাই মহা জুত মানে মহা জত যে সেই কথাটো পুনৰ এবাৰ প্ৰমাণ কৰিলে আসলে ভূপেন বৰা আৰু অখিল গগৈৰ যি বক্তব্য সেই বক্তব্যই আপুনি যদিহে চাই ঠিক ২৪ৰ লোকসভা নিৰ্বাচনৰ আগলৈকে একদম সম্পূৰ্ণৰূপে তেওঁলোকে আমফালন কৰি থাকে যে আমি একদম একেলগে থাকিম আমি একেলগে মানে নিৰ্বাচন খেলিম কিন্তু এতিয়া যেতিয়াই লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ল তাৰপিছত যেতিয়া উপনিৰ্বাচনৰ দিন ঘোষণা হোৱাই নাই কিন্তু উপনিৰ্বাচনক লৈ মহা জুতত মহা জত লগা সেইটো যিটো স্থিতি সেইটো স্পষ্ট হৈ পৰিছে কাৰণ আপুনি যদিহে চাই তিনিদিনীয়া কাৰ্যসূচীৰে জিতেন্দ্ৰ সিং অসমলৈ আহিছিল লক্ষ্য আছিল পঞ্চায়ত নিৰ্বাচন আগন্তুক উপনিৰ্বাচন লগতে ২৬ৰ যি বিধানসভা নিৰ্বাচনলৈ কেনেধৰণে কংগ্ৰেছ দলক শক্তিশালী কৰিব লাগিব তাৰ মাজতে কি কৰিলে তেওঁলোকে যি উপনিৰ্বাচন হ'বলগীয়া ৫টা সমষ্টি আছে সেই ৫টা সমষ্টিৰ যিসকল তৃণমূল কৰ্মী আছে বা যিসকল মণ্ডল বুথ পৰ্যায়ৰ যিসকল কৰ্মী আছে তেওঁলোকক ৰাজীৱ ভৱনলৈ মাতি অনা হ'ল আৰু পৃথকে পৃথকে জিতেন্দ্ৰ সিঙৰ সৈতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা চি এল পি দেৱব্ৰত শইকীয়া ঠিক একেধৰণে যিসকল ইয়াৰ তিনিগৰাকী সাংসদসহ কাৰণ প্ৰদ্যুৎ বৰদলৈ উপস্থিত নাই গৌৰৱ গগৈ আৰু ৰকিবুল হুছেইন উপস্থিত থকা পৰিলক্ষিত হৈছে গতিকে তেওঁলোকৰ উপস্থিতিত সেই বৈঠকখন হ'ল তেওঁলোকক মতামতসমূহ গ্ৰহণ কৰা হ'ল আচলতে কি বিচাৰে তৃণমূল কৰ্মীয়ে কাৰণ এতিয়া কংগ্ৰেছটো অকল দলৰ নেতাৰ পৰা নহয় তৃণমূলৰ পৰাহে কংগ্ৰেছ চলিব বুলি কংগ্ৰেছ বা যিসকল প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব আছে তেওঁলোকে কিন্তু এটা সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে গতিকে প্ৰথম কাৰ্যকৰী কৰিব বিচাৰিছে তেওঁলোকে এই উপনিৰ্বাচনটো পৰাই উপনিৰ্বাচনটো যদিহে আপুনি চাই যিসকল বুথ পৰ্যায়ৰ বা মণ্ডল পৰ্যায়ৰ যিসকল তেওঁলোকৰ কংগ্ৰেছৰ নেতা কৰ্মী আছে তেওঁলোকে আহি পেলাই কৈছে যে এইবাৰ হাতৰ চিম্বলত আচলতে কংগ্ৰেছে তাত নিৰ্বাচন খেলিব লাগে যাতে ২৬ৰ যিটো বিধানসভা নিৰ্বাচন আহিব তাৰ কাৰণে তেওঁলোকে তেওঁলোকৰ ভেটি বা সাংগঠনিক শক্তি যাতে তেওঁলোকে শক্তিশালী কৰিব পাৰে তাৰ কাৰণে তেওঁলোকে এই উপনিৰ্বাচনটো অকলে খেলাৰ পোষকতা কৰিছে ঠিক সেই তাৰপিছতেই তেওঁলোকে ক'লে সেই কথাটো কোৱাৰ পিছতে অখিল গগৈ বক্তব্য আহিলে অখিল গগৈ স্পষ্ট কৰি দিছে যে অখিল গগৈয়ে কৈছে কালিৰ দিনটোত যে কংগ্ৰেছে এয়া উভত গুৰে নাচিছে নাচিব বিচাৰিছে নেকি কাৰণ কিয়নো কংগ্ৰেছৰ এয়া ভুল কংগ্ৰেছৰ ১৫ বছৰীয়া শাসনৰ কথা তেওঁলোকে মনত পেলাই দিছে ভূপেন বৰাৰ যিটো বক্তব্যৰ কথা কৈছে সেই বক্তব্যটো তেওঁ সম্পূৰ্ণৰূপে নস্যাত কৰিছে কংগ্ৰেছে যদিহে অকলে নিৰ্বাচন খেলে তেতিয়াহ'লে কোনো দলে তেওঁলোকক সহযোগিতা আগনবঢ়ায় বুলি তেওঁ ইতিমধ্যে সংবাদমেলযোগে এই কথা দাবী কৰা পৰিলক্ষিত হৈছে তাৰপাছতে আমি ভূপেন বৰাক কথাটো সুধিলোঁ যে কি হৈছে আচলতে মহাজোঁট ২৬লৈকে থাকিবনে নে উপনিৰ্বাচন প্ৰসংগত আপোনালোকৰ এই মহাজোঁট কেনেধৰণে আগবাঢ়িব তেতিয়া ভূপেন বৰাই কৈছে যেতিয়া বিৰোধী ঐক্য মঞ্চ গঠন হৈছিলে তেতিয়া উপনিৰ্বাচনৰ প্ৰসংগ কোনো ওলোৱাই নাছিলে উপনিৰ্বাচনক লৈ মহাজোঁট থাকিবনে নাথাকে এই বিষয়বিলাক আচলতে উত্থাপনেই হোৱা নাছিলে কাৰণ ২৪ৰ যি লোকসভা নিৰ্বাচন আছে এই নিৰ্বাচনত তেওঁলোকে একেলগে নিৰ্বাচন খেলাৰ কথাটো পোষকতা কৰিছিল আৰু ঠিক একেধৰণে যদিহে এইটো ফলপ্ৰসূ হয় ঠিক একেধৰণে তেতিয়াহ'লে ২৬ৰ যিটো বিধানসভা নিৰ্বাচন আছে সেই নিৰ্বাচনতো তেওঁলোকে বিৰোধী ঐক্য মঞ্চৰ নেতৃত্বত যিটো নিৰ্বাচন সেই নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা তেওঁলোকে কৈছিল কিন্তু এতিয়া যিহেতু উপনিৰ্বাচনৰ প্ৰসংগ আহিলে গতিকে উপনিৰ্বাচনক লৈ বিৰোধী ঐক্য মঞ্চৰ মাজত কোনো ধৰণৰ তেওঁলোকৰ আলোচনা হোৱা নাছিল বুলি ইতিমধ্যে কৈছে কিন্তু অখিল গগৈয়ে আকৌ তাৰ ওলোটাটো কৈছে কাৰণ অখিল গগৈয়ে কৈছে যে কংগ্ৰেছৰ এয়া একদম সম্পূৰ্ণ আচলতে মদগৌৰৱী তেওঁলোক অহংকাৰী ভাৱত আচলতে তেওঁলোকে নিৰ্বাচন খেলাৰ কথা কৈছে কাৰণ কিয়নো উজনিত যেতিয়া গৌৰৱ গগৈ জয়ী হ'ল বা ঠিক একেধৰণে ধুবুৰীত আজমলক পৰাভূত কৰি ৰকিবুল হুছেইন জয়ী হ'ল উজনি নামনি মধ্য অসমত যিহেতু কংগ্ৰেছৰ কিছু সাংগঠনিক ভেটি শক্তিশালী হ'ল গতিকে ইয়াৰ এটা উমান পাই হয়তো কংগ্ৰেছে তেওঁলোকে নিজে নিৰ্বাচন খেলি উপনিৰ্বাচন খেলি হয়তো তেওঁলোকৰ যি অহংকাৰ সেই অহংকাৰ তেওঁলোকে প্ৰকাশ কৰিবলৈ বা তেওঁলোকে দেখুৱাব বিচাৰিছে গতিকে এয়া কোনোপধ্যে এক প্ৰকাৰ মানি লোৱা নহ'ব বুলি অখিল গগৈয়ে কৈছে কাৰণ কংগ্ৰেছে যদিহে অকলে নিৰ্বাচন খেলে তেতিয়াহ'লে অখিল গগৈৰ দলৰ বা ৰাইজৰ দলৰ তাত কোনো ধৰণৰ সঁহাৰি নাথাকিব ঠিক একেধৰণে আমি সেই প্ৰশ্নটো যেতিয়া অজাপৰ কথাটো সুধিলোঁ যে অজাপ থাকিবনে নাথাকে তেতিয়া ভূপেন বৰাই ক'লে যে আজি ৰাতিপুৱা লুৰিণ গগৈৰ সৈতে গোটেই বিষয়টো সন্দৰ্ভত আলোচনা কৰা হৈছে আৰু যিখিনি আলোচনা কৰিলে সেইখিনি সংবাদ মাধ্যমৰ আগত কোৱা নাই কাৰণ তেওঁলোকৰ যিখন পলিটিকেল এফেয়াৰ্ছ কমিটি অৰ্থাৎ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ যিখন বৈঠক হৈ আছে সেই বৈঠকখনত গোটেই বিষয়বোৰ তেওঁলোকে আলোচনা কৰি সৰ্বসন্মতভাৱে এটা সিদ্ধান্ত ল'ব কিন্তু ভূপেন বৰাই এইটো কথাও কৈ দিছে যে তৃণমূল কৰ্মীসকলে যিটো কথা কৈছে সেইটো কথাই যে কাৰ্যকৰী হ'ব বা সেইটোৱে যে সিদ্ধান্ত বা সেই ঋতু মতে যে চলি যাব তেনেকুৱাও নহয় তৃণমূল কৰ্মীৰ যিটো মতামত এ পি চি চিৰ যিটো মতামত এ আই চি চিৰ যিটো নিৰ্দেশনা সেই সকলোবিলাক তেওঁলোকে আলোচনা কৰি এটা সৰ্বসন্মত সিদ্ধান্ত ল'ব আৰু তাতো কিন্তু এটা কথা কোৱা হৈছে যে যদিহে বিৰোধী ঐক্যমঞ্চৰ যিসমূহ দল আছে তেওঁলোকৰ সহযোগী দল আছে সেই সহযোগী দলসমূহৰ যদিহে শক্তিশালী তেওঁলোকে প্ৰাৰ্থী তাত দেখে সেই সমষ্টিটোত যিকেইটা সমষ্টিত আচলতে নিৰ্বাচন হ'বলৈ উপনিৰ্বাচন হ'বলৈ গৈছে সেই সমষ্টিকেইটাত তেতিয়াহ'লে সেই বিষয়টো কিন্তু চিন্তাৰ চৰ্চা কৰা তেওঁলোকে হ'ব বুলি দাবী কৰা পৰিলক্ষিত হৈছে কিন্তু সেয়া যিয়েই নহওক দুয়োগৰাকী নেতাৰ যি কথা সেই কথা বতৰাই কিন্তু এটা কথা স্পষ্ট কৰিছে এই যিটো কংগ্ৰেছৰ মহাজোঁট সেই মহাজোঁটত যে এটা মহাজোঁট লাগিছে তেওঁলোকৰ যে মাজত যে শেহতীয়াকৈ কোনো ধৰণৰ ইজনৰ বা সিজনৰ লগত যে যোগসূত্ৰ কিছু পৰিমাণে দূৰত্ব বাঢ়িছে সেই কথাবিলাক কিন্তু অখিল গগৈ লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছত অকণমান হ'লেও সেই দলটোৰ প্ৰতি আচলতে ৰাইজৰ বা
তৃণমূল কর্মীর মনত একটা আস্থা বা তেওঁলোকৰ বিশ্বাস হৈছিল যে আমি পাৰিম সকলোৱে মিলি গতিকে তেনে ধৰণৰ এটা পজিটিভ তেওঁলোকৰ মাইণ্ডছেট তেওঁলোকৰ হোৱাৰ পাছত এই মুহূৰ্তত যদি তেওঁলোকে আকৌ এনেধৰণে অৰিয়ৰি লাগে তেতিয়াহ'লে তৃণমূল কৰ্মীসকলৰ মন ভাগি যাব আৰু এইখিনি সাংঘাতিক ধৰণেৰে কিন্তু প্ৰভাৱ পেলাব উপ নিৰ্বাচনৰ ক্ষেত্ৰত সেইটোৱে কৈছোঁ গতিকে এইবিলাক এই গোটেই বিষয়টো কেনেধৰণে তেওঁলোকে হস্তক্ষেপ কৰে বা এ আই চি চিয়ে কি কি তেওঁলোকে বা পি এছ চি কমিটিৰ সদস্যসকলে কি মতামত দাঙি ধৰে অখিল গগৈৰ যিটো বক্তব্য বা কংগ্ৰেছ তৃণমূলৰ যিটো তেওঁলোকৰ আহ্বান এই আহ্বান অখিল গগৈৰ কথা বতৰা সকলোবিলাক তেওঁলোকে চালি জাৰি চাই এটা কি সিদ্ধান্ত লয় সেইটো অতি গুৰুত্বপূৰ্ণ হ'ব কিন্তু এটা কথা ঠিক এই যিটো চৌবিছৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে যিটো আচলতে মহাজোঁট তেওঁলোকৰ যেনেধৰণে একেলগে আমফালন কৰিছিল একেলগে থাকিব এই কথাৰ ভিতৰত কথা বতৰাবিলাক যে এতিয়া কাৰ্যক্ৰমত বা শেহতীয়াকৈ তেওঁলোকৰ মাজত যে নাই তেওঁলোকৰ লগত যে সঘন যোগাযোগ বা তেওঁলোকে যেনেধৰণে একতাৰে থকা কথা কৈছিল যিটো চেক্ৰিফাইচৰ কথা কৈছিল এই কথা বতৰাবিলাক যে এতিয়া লাহে লাহে নোহোৱা হবলৈ ধৰিছে এই কথা লিলিৰ ভিতৰ ভাগত যিহেতুকৈ পি এছ চি কমিটিৰ বৈঠক অনুষ্ঠিত হৈছে গতিকে তাতেই সেই সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিব মহাজোঁট থাকিব নে মহাজোঁটত মহাফাট মেলিব ধ্ৰুৱ বৰা আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আকৌ কৈছোঁ কংগ্ৰেছ অহংকাৰী হৈছে বুলি অখিল গগৈয়ে মন্তব্য কৰিছে গতিকে সঁচাকৈ কংগ্ৰেছ অহংকাৰী হৈছে নেকি ভূপেন বৰাই শেহতীয়াকৈ কি মন্তব্য কৰিব আৰু কি সিদ্ধান্ত গ্ৰহণ কৰিব মহাজোঁট সন্দৰ্ভত সেয়া লক্ষণীয় হ'ব আজিৰ দিনটোৰ এয়া এটা ৰাজনৈতিক প্ৰেক্ষাপটৰ গুৰুত্বপূৰ্ণ খবৰ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।